কুমাৰ দা, গাড়ীখন চলাই মেলি কেনেকুৱা পালে? যেনেকে ভিডিঅ'ত যেনেকে দেখিছে তেনেকে পাইছে না? চেটিছফাই হৈছে? অঁ, একো গোলাঘাট ট্ৰান্সফাৰটো আজিয়ে হৈ যাব বোলে। ঠিক আছে, ভালকে চলাব। তো গাড়ীখন দাদা এটি ইউটিউবত ভিডিঅ' চাই পেলাই গাড়ীখন ল'বলৈ আহিলে গোলাঘাটৰ পৰা। মই মজুতৰ পৰা আহি কাপোৰ খুলিবলৈ নহ'ল, আজি শুকুৰবাৰ আহিয়ে তাকে গাড়ীখন দাদাক লাগেই। আজি এইখন বহুত দিনৰ মূৰত কাষ্টমাৰ লাগিছে, তাকে আজি বিক্ৰী হৈ যাব নেকি? তাকে কাষ্টমাৰ এটাই ফোন কৰিছে গোলাঘাটৰ পৰা, তাকে আজি আহিব, তাকে ধুই দিওঁ। কাষ্টমাৰ এজন অহাৰ আগত অকণ আকৌ এবাৰ ধুই দিওঁ। কাষ্টমাৰ ক'ৰ পৰা আহিব, কি কথা, কাক দিম? এইখন এল্টো এলেক্সাই, এলেক্সাই গ্ৰে কালাৰখন আজি চ'ল্ড আউট হৈ গ'ল, মানে বিক্ৰী হৈ গ'ল। কাষ্টমাৰ ফ্ৰম গোলাঘাট ন দাদা? গোলাঘাট ন? গোলাঘাটৰ হয় আপুনি? অঁ, ইউটিউবৰ ভিডিঅ' চাই আহিছে দাদা। কুমাৰ দা, গাড়ীখন চলাই মেলি কেনেকুৱা পালে? যেনেকে ভিডিঅ'ত যেনেকে দেখিছে তেনেকে পাইছে না? চেটিছফাই হৈছে? অঁ, একো গোলাঘাট গোলাঘাট কোন জেগা আপোনালোকৰ? সৰু পথাৰ পৰে ন? গাড়ীখন যেনেকে দেখিছে তেনেকে পাইছে? ঠিক আছে, ঠিক আছে, হ'ব। আৰু আপুনি কেনেকুৱা পাইছে? ঠিকে আছে না? তো দাদাই মানে ককায়েকে ভায়েকৰ নামত লৈছে, দাদা আপোনাৰ নামতে ট্ৰান্সফাৰ কৰি দিওঁ। চ' ট্ৰান্সফাৰটো আজিয়ে হৈ যাব অনলাইন। ঠিক আছে, অ'টিপি দিব লাগিব আপুনি। তো চাবি দুটা চমজালোঁ, আহক। বাকী পে'মেণ্ট চেমেণ্ট ক্লিয়াৰ হৈ গ'ল, এইটো চাবি দুটা চমজালোঁ দেই, এইটো চাবি দুটা, এইফালে ইঞ্চুৰেঞ্চ পলিউশ্যন। ঠিক আছে, তো আজিৰ পৰা আপোনাৰ দায়িত্ব, ভালকৈ চলাব আৰু দেই। ঠিকে পাইছে না দাদা? অঁ, তো বাকী মই ইঞ্চুৰেঞ্চ পলিউশ্যন চব চমজালোঁ, চাবি দুটাও চমজালোঁ, আৰু ট্ৰান্সফাৰটো আজিয়ে হৈ যাব অনলাইন। ঠিক আছে, তো ভালকৈ চলাব। তো গাড়ীখন দাদা এটি ইউটিউবত ভিডিঅ' চাই পেলাই গাড়ীখন ল'বলৈ আহিলে গোলাঘাটৰ পৰা। মই মজুতৰ পৰা আহি কাপোৰ খুলিবলৈ নহ'ল, আজি শুকুৰবাৰ আহিয়ে তাকে গাড়ীখন দাদাক লাগেই। ইউটিউবত ভিডিঅ' চাই 5,000 টকা এডভান্স মাৰি দিছিলে গুগল পে'। তো গোলাঘাটৰ পৰা আহি গাড়ীখন এতিয়া আজি ল'লে আৰু। ট্ৰান্সফাৰটো অনলাইন হৈ গ'ল, বাট পুৰণা আৰ্চিখনো দাদাক দি দিছোঁ মই। সেইটো লওক দাদা, পুৰণা আৰ্চিখন এইটো দেই। অঁ, বাকী ইঞ্চুৰেঞ্চ পলিউশ্যন চাবি দুটা চব দিয়া হ'ল। ঠিক আছে, গাড়ীখন ভালকৈ এবাৰ চেক কৰি চাই লওক, লাগিলে স্পেয়াৰ টায়াৰ চায় চব চাই লওক, বাকী চাই লওক স্পেয়াৰ টায়াৰ চায় চব চাই লওক। দেখিছে না জেক চেক চব ঠিকে আছে? দেখিছে না, চাই লওক ভালকৈ দেই। আকৌ এবাৰ চলাই মেলি চাব নেকি? আপোনাৰ ভাইটি হয় ন? ভাইটি হয়, এইজন চলোৱাজন ভাইটি নেকি? নতুন যা, নতুন চবে নোৱাৰে। অঁ, এখন গ'ল আৰু দেই। কোৱা যাব দেই, কেমেৰা অঁ ভালকৈ চলাব, ভালকৈ চলাব দেই। হয় হয়, থেংক ইউ। বহুত দূৰৰ পৰা আহিছে কাষ্টমাৰ।